তোমাক মই বহুত ভাল পাইছিলোঁ, বহুত বিশ্বাস কৰিছিলোঁ। নিজতকৈ বেছি ভাল পাইছিলোঁ, নিজতকৈ বেছি বিশ্বাস কৰিছিলোঁ। মই কেতিয়াও ভবা নাছিলোঁ তুমি মোৰ লগত এনেকুৱা কৰিবা। মই এনেকৈ কেতিয়াও ভবা নাছিলোঁ। মই ভাবিছোঁ যে তুমি সকলোতকৈ বেলেগ। তুমি মোৰ লগত কেতিয়াও এনেকুৱা কৰিব নোৱাৰা। মোৰ এফোঁটা ৰক্ত দেখি তুমি হুকহুকাই কান্দিছিলা। মোৰ তেতিয়া বৰ ভাল লাগিছিল যে মোৰ কাৰণে কান্দিবলৈ মানুহ আছে। কিন্তু তুমি এনেকৈ মোৰ লগত এৰি যাবা মই কেতিয়াও ভবা নাছিলোঁ। এৰি গ'লা ফাইনেলি। এতিয়া মোক দেখিলে আৰু সিফালে যোৱা। আগতে মোক এবাৰ দেখাৰ কাৰণে কিমান বাহানা কৰিছে, আৰু এতিয়া মোক দেখিলে মূৰটো ঘূৰাই লোৱা। মই নাজানো তোমাৰ কেনেকুৱা লাগে, কিন্তু মোৰ বুকুত এনেকুৱা আগুন এটা জ্বলে ন, মই কাকো ক'ব নোৱাৰোঁ, আকৌ নিজৰ ভিতৰত দবাই ৰাখিব নোৱাৰোঁ। মই নাজানো তুমি কেনে আছা, কিন্তু মই বৰ ভাল আছোঁ। এনেকুৱা ভাল আছোঁ যে মই দিনে ৰাতি মৰি আছোঁ। তো ইয়াত তোমাৰ কোনো দুখ নাই, মোৰে দুখ। মই ইমান বেছি ভাল পাইছিলোঁ। তুমিতো টাইম পাছ কৰিবলৈ আহিছিলা, কিন্তু মোৰেই দোষ। মই বুজি পোৱা নাছিলোঁ। মই নিজৰ সকলোখিনিৰে তোমাক ভাল পাইছিলোঁ, আৰু এতিয়া তোমাৰ সেই স্মৃতিৰে জীয়াই আছোঁ। আৰু এনেকুৱা কষ্ট বুকুত লৈ জীয়াই আছোঁ, যি কষ্ট আনৰ লগত শ্বেয়াৰ কৰিব নোৱাৰি, যিয়ে আমাক তিলে তিলে শেষ কৰি দি আছে। কিন্তু মই তোমাক অভিশাপ নিদিওঁ, তুমি সুখী থাকা, কাৰণ তুমিতো মোৰ পৰা সুখী থকাৰ কাৰণে এৰি গ'লা। কিন্তু মই এতিয়াও তোমাক ভাল পাওঁ। ভাল পোৱা যেনে আছিল তেনেই আছে। জাষ্ট ভাল পোৱা দেখুওৱা বন্ধ কৰি দিছোঁ। তোমাৰ কাৰণে ৰোজ ৰাতি আল্লাহৰ ওচৰত দোৱা কৰোঁ, তুমি সুখী থাকা, তুমি ভাল থাকা, তোমাৰ লগত যেন এনেকুৱা কোনো কিছু নহয়। কিন্তু মনটো নেমানে, সেইকাৰণে আৰু আই মিছ ইউ।